Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিও লৈ আহিছো আৰু সেই ৰেচিপিটোৰ নাম হৈছে মখনি মেগী। এটো মই বাটাৰ আৰু ক্ৰীম নিদিয়াকে বনাইছো আৰু খাবলৈও বহুত ভাল হয়। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। ততে মই এটা কেৰাহীত অলপমান তেল গৰম হ'ব দিছো। তেলটো গৰম হোৱাৰ পিছত পিয়াজৰ পেষ্টখিনি ইয়াতে দি দিছো। আপোনালোকে ভাবিছে চাগে পিয়াজৰ কালাৰখিনি এনেকুৱা কিয় হৈছে? হেতু আপোনালোকে অলপমান পিছত গম পাব। ইয়াতে মই এটা পিয়াজ দিছো আৰু ইফালে মেগীখিনি বইল হ'ব দিছো। পিয়াজখিনি ভজা হোৱাৰ পিছত ইয়াতে মই বিলাহী পেষ্টখিনি দি দিছো। অলপমান নিমখ দিম ইয়াতে। তাৰপিছত অলপমান দালচিনি পাউডাৰ দিম। আপোনালোকৰ তাতে যি মছলা থাকে আপোনালোকে দিব পাৰে। ইয়াতে মই অলপমান টমেটো সস দিম আৰু ভালদৰে মিক্স কৰি লম। তাৰপিছত ইয়াতে মই আধা কাপমান পানী দিম যাতে বিলাহীখিনি ভালদৰে সিজি যায়। আৰু ইয়াতে আলমণ্ডৰ পেষ্ট বনাইছো মই। আপোনালোকে যদি কাজু থাকে কাজুৰো পেষ্ট বনাব পাৰে। যদি দুটা নাথাকে তে ক্ৰীমো দিব পাৰে। মই পিয়াজখিনি কালাৰ এনেকুৱা হৈছিল কাৰণ মই একদম গ্ৰাইণ্ডাৰ দিয়ে গুটেখিনি পিচিছো। আপোনালোকে এই পেষ্টটো 4টা মান কাজু ল'ব, লৈ কেনে অলপমান পানী লৈ কেনে গ্ৰাইণ্ড কৰি দিব। আৰু ইয়াতে মই মেগী টেষ্ট মেকাৰটো দি দিম আৰু ভালদৰে মিক্স কৰি দিম। টেষ্ট মেকাৰটো দিয়াৰ পিছত এইখিনি মই মেগীখিনি দি দিম। মেগীখিনি মিক্স কৰাৰ পিছত আপোনালোকে বেছি টাইম গেছত নথব। গেছটো অফ কৰি দিব। এতিয়া মই মোৰ গেছটো অফ কৰি দিম। ইয়াতে মই অলপমান অৰিগেনো আৰু চিলি ফ্লেক্স দিছো। এইটো অপচনেল হয়, আপোনালোকৰ যদি দিব মনতে দিব, নেদিলেও কোনো কথা নাই, টেষ্টত একো চেঞ্জ নাহে। সো গাইস আপোনালোকে চাব পাৰে বহুতে ক্ৰিমি টেক্সচাৰ হৈছে। এটো আমি বাটাৰ আৰু ক্ৰীম নিদিয়াকে বনাইছো। আপোনালোকে যদি একেটা মেগী খাই বৰ হৈ গৈছে এটো বনাই চাব পাৰে। বহুতে টেষ্টি হয় খাবলৈ। আৰু যদি বনাই খাই তে মোক কমেন্ট সেকশনত জনাব নাপাহৰিব। মোৰ যদি ভিডিওটো ভাল লাগিল তে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। আৰু জনাবলৈ নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। থ্যাংক ইউ এভৰিৱান।